নমস্কাৰ বন্ধু বান্ধৱী সকলো, পুনৰবাৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। চ' বন্ধুসকলে, আজি ভিডিঅ'টো আপোনালোকৰ বাবে অতি ইনফৰ্মেশ্যন আৰু ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব, কাৰণ যি বন্ধু বান্ধৱীসকলে আছাম পুলিচৰ ABOBৰ বাবে এপ্লাই কৰিছে তেখেতসকলৰ বাবে আজি ভিডিঅ'টো ইম্পৰ্টেণ্ট হ'ব। ইম্পৰ্টেণ্ট এইবাবে হ'ব যে যিহেতু জানে যে আপোনালোকৰ আছাম পুলিচৰ প্ৰথমতে ফিজিকেল হয় ABOB, তাৰপিছত আপোনালোকৰ ৰিটেন হয়, আৰু সেই ৰিটেন এক্সাম আপোনালোকে যিমানটো মাৰ্ক স্ক'ৰ কৰিব সেই মাৰ্কটোৰ ওপৰত বেছ কৰি কিনে আপোনালোকে মেৰিট লিষ্ট ওলাব, আৰু সেই মেৰিট লিষ্টত আপোনালোকৰ কাট আপটো যিটো আপোনালোকে দেখা পাইছে যে বহুত কাট আপ যায়, আৰু এইবাৰ সম্ভৱতঃ এইবাৰটো আৰু বেছি কাট আপ যাব পাৰে। চ' ইয়াৰ ভিতৰত ৰিটেন এক্সামত যিমান আপোনালোকে স্ক'ৰ কৰিব মাৰ্ক, সিমানে আপোনালোকৰ মেৰিট লিষ্টত নাম অহাৰ চান্স থাকিব। আৰু ৰিটেন এক্সামত আপোনালোকে মাৰ্ক স্ক'ৰ কৰিব, আপোনালোকৰ ইম্পৰ্টেণ্ট দুটা টপিক থাকে, এটা হৈছে ৰিজনিং আৰু এইটো হৈছে মেথছ। ৰিজনিং আৰু মেথছ আপোনালোকৰ বাবে এইকাৰণে ইজি, কাৰণ ইয়াত আপোনালোকে গোটা মাৰ্ক কৰি আপোনালোকে যিমান চিলেবাছ দিব সেই চিলেবাছৰ পৰা আপোনালোকে গুৰুত্বপূৰ্ণ কিছুমান টপিকবিলাক আপোনালোকে যদি ভালদৰে পঢ়ে তেনেহ'লে সেই টপিকৰ ওপৰত আপোনালোকে 20-20 মাৰ্ক আপোনালোকে স্ক'ৰ কৰিব পাৰিব 25-25ৰ ভিতৰত। জি কে আৰু আপোনালোকে এছামিছ লেংগুৱেজৰ পৰা আপোনালোকে হয়তো বিভিন্ন বেলেগ বেলেগ ধৰণে কুৱেশ্যন দিয়া থাকিব, নতুন নতুন প্ৰশ্ন সুধিব পাৰিব, কাৰেণ্ট এফেয়াৰ কুৱেশ্যন আপোনাৰ জিকেৰ পৰা কাৰেণ্ট এফেয়াৰ কুৱেশ্যন আপোনালোকে সুধিব পাৰিব। কিন্তু মেথছ আৰু যিটো ৰিজনিং হয় সেই দুটা পাৰ্টৰ পৰা আপোনালোকৰ যিবিলাক চিলেবাছ দিছে সেই চিলেবাছৰ ওপৰত কৰি কিনে আপোনালোকে কুৱেশ্যন সুধিব। গতিকে সেইবাবে আজি যিটো ভিডিঅ'টো মই লৈ আহিছোঁ যে আপোনালোকে মেথছৰ যিটো 25 মাৰ্কৰ কুৱেশ্যনবিলাক আহিব সেই 25ৰ ভিতৰত আপোনালোকে কিবিলাক গুৰুত্বপূৰ্ণ টপিক পঢ়িব য'ত নেকি আপোনালোকে 25ৰ ভিতৰত আপোনালোকে এভাৰেজ 20 মাৰ্ক স্ক'ৰ কৰিব পাৰিব। কাৰণ বহুতো বন্ধুবান্ধীসকলে আছে যিসকলে ভাবিছে যে মেথছটো বহুত ডাঙৰ চিলেবাছ আছে। হয়, মেথছৰ চিলেবাছ বহুত ডাঙৰ হয়, যদি আপোনালোকে সকলো চিলেবাছ কভাৰ কৰিব যায়, সকলো টপিকবিলাক আপুনি যদি কভাৰ কৰিব যায় তেনেহ'লে আপোনালোকে সম্ভৱতঃ নোৱাৰিব, কাৰণ ইয়াৰ পৰা আৰু সম্পূৰ্ণ কুৱেশ্যনো নাহিব প্ৰত্যেক টপিকৰ পৰা। ইয়াৰ পৰা কেৱল 10-12 টপিক আছে এনে টপিক যোৱাৰ পৰা নেকি আপোনালোকে সেইবিলাক টপিক যদি আপোনালোকে পঢ়ি যায় এক্সামত তাৰে পৰা আপোনালোকে কুৱেশ্যন বনিব আৰু সেইবিলাক আপুনি ইজিলি কৰিব পাৰিব। সেইবাবে কিবিলাক টপিক পঢ়িব সেইটো বহুতো বন্ধুবান্ধীসকলে নাজানে, সেইবাবে মই আজি ভিডিঅ'টো লৈ আহিছোঁ। কাৰণ মেথছৰ আপোনালোকে যদি ষ্টাৰ্ট কৰিব ওলাইছে যে আপোনালোকে কিবিলাক চিলেবাছ আপোনালোকে পঢ়িব মেথছৰ পৰা, চ' আজি ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, নো স্কিপ, বিনা স্কিপ কৰি কিনি চাব, তেতিয়া আপোনালোকে বুজি পাব যে কি কি টপিক পঢ়িলে আপুনি কোন পৰা কিমান মাৰ্ক এভাৰেজ স্ক'ৰ কৰিব পাৰিব সেই সকলোবিলাক আমি আলোচনা কৰিম। চ' বন্ধুবান্ধীসকল, বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুবান্ধীসকল, ইয়াত আপোনালোকে যিহেতু দেখা পাইছে যিহেতু চাৰিটা থাকিব ABOBৰ বাবে, জেনেৰেল নলেজ, তাৰপিছত ৰিজনিং আৰু মেথছ আৰু আছামিছ লয়, এই দুটাৰ ভিতৰত আপোনালোকে ৰিজনিং আৰু মেথছটো ইম্পৰ্টেণ্ট হয়। আৰু এই ৰিজনিং আৰু মেথছটোৰ আপোনালোকে যিবিলাক টপিক মই আজি ক'ম, বেছিকেলি মই আজি ক'ম মেথছৰ টপিক কি কি টপিক আপোনালোকে পঢ়িব আৰু অতি সহজে আপোনালোকে মাৰ্ক স্ক'ৰ কৰিব পাৰিব সেইটোৰ ওপৰতহে আজি মই আলোচনা কৰিম। কাৰণ বিশেষভাৱে বহুতো বন্ধু বান্ধৱীসকলে কি হয় যে যিবিলাক টপিক আপোনালোকে পঢ়িব লগা নহয়, যিবিলাক টপিকৰ ওপৰত কুৱেশ্যনবিলাক নাহে সেই টপিকবিলাকে বেছিকৈ পঢ়িব আৰু যায়, আৰু এক্সামত সেইবিলাকৰ টপিকৰ ওপৰত কুৱেশ্যনে নাহে, তেতিয়া বন্ধু বান্ধৱীসকলে হতাশ হয় যে এইবিলাক মই টপিক পঢ়ি গৈছিলোঁ ইয়াৰ পৰা কুৱেশ্যন কিয় অহা নাই। গতিকে মই আপোনালোকক যিবিলাক কুৱেশ্যন আজি ক'ম, যিবিলাক টপিক আজি মই মেথছৰ ক'ম, সেই টপিক যদি আপোনালোকে ভালদৰে পঢ়ে সেই টপিকৰ ভিতৰত আপোনালোকে 25ৰ পৰা এভাৰেজ 20 মাৰ্ক ভালদৰে স্ক'ৰ কৰিব পাৰিব। আৰু আজিৰ ভিডিঅ'টো মই মেইনলি লৈ আহে কাৰণ এটাই কাৰণ, কাৰণ মই অহাকালিৰ পৰা আপোনালোকৰ মেথছৰ কুৱেশ্যনবিলাকো লৈ আহিম। গতিকে সেই মেথছৰ কুৱেশ্যন যিবিলাক মই লৈ আহিম আৰু ইয়াৰ আজিৰ যিবিলাক টপিক মই ছিলেক্ট কৰিম সেই টপিকৰ ওপৰতহে লৈ আহিম, আৰু সেই টপিকৰ ওপৰত যিবিলাক কুৱেশ্যন লৈ আহিম সেই কুৱেশ্যন মই যদি আপোনালোকক চাই তেনেহ'লে মই 5 ছেকেণ্ডৰ ভিতৰত আপোনালোকে সেই কুৱেশ্যনৰ এনচাৰ ছল্ভ কৰি দেখাম, আৰু মোৰ লগতে আপোনালোকেও 5 ছেকেণ্ডৰ ভিতৰতে সেই কুৱেশ্যনবিলাক ছল্ভ কৰি দেখাব। কি ধৰণৰ ট্ৰিক্ছ মই সেইবিলাক লৈ আহিম সেইটো অহাকালি ভিডিঅ'তে মই আলোচনা কৰিম যেতিয়া মই কুৱেশ্যন লৈ আহিম। কিন্তু আজি আমি আলোচনা কৰিম যে কি ইম্পৰ্টেণ্ট টপিকবিলাক আপোনালোকে মেথছত পঢ়িব য'ত নেকি আপোনালোকে ভাল স্ক'ৰ মাৰ্ক কৰিব পাৰিব 25ৰ ভিতৰত 20 মাৰ্ক। চ' প্ৰথমটো আহে আমাৰ ইয়াত নামৰ ছিষ্টেম যিটো আছে মেথছৰ, সেই নামৰ ছিষ্টেম। এই নামৰ ছিষ্টেমটো অতি ইম্পৰ্টেণ্ট টপিক হয়। নামৰ ছিষ্টেম এইকাৰণে ইম্পৰ্টেণ্ট হয় কাৰণ নামৰ ছিষ্টেম যিটো আছে সেইটো অতি সহজ টপিকো হয় আৰু ইয়াত মাথো 2-3 ছেকেণ্ডৰ ভিতৰতে আপোনালোকে যিকোনো কুৱেশ্যনৰ এনচাৰ কৰিব পাৰিব। আৰু নামৰ ছিষ্টেম কাৰণ যিহেতু সকলো এক্সামতে নামৰ ছিষ্টেম ইম্পৰ্টেণ্ট হয় আৰু এই নামৰ ছিষ্টেম যিহেতু মেথছৰ প্ৰথম ভাগেই নামৰ ছিষ্টেম হয়, গতিকে ইয়াৰ পৰা আপোনালোকৰ কুৱেশ্যন 1ৰ পৰা আপোনালোকে 2 কুৱেশ্যন নামৰ ছিষ্টেমত পাৰিব আৰু ইয়াতকৈ বেছিও দেখা পাব পাৰে 1ৰ পৰা 2। মেইনলি আপোনাৰ দুটাটো কুৱেশ্যনটো ইয়াৰ পৰা আপোনালোকে বনিব নিশ্চয় বনিব। আৰু যদি কথা পাতোঁ আমি ছেকেণ্ডৰ এৰিয়াৰ পৰা আপোনালোকে 0ৰ পৰা 1 থাকিব, 0ৰ পৰা 1 আপোনালোকে কুৱেশ্যন থাকিব, হয়তো এটা কুৱেশ্যন থাকিবও পাৰে অৰ্থাৎ নাথাকিবও পাৰে, ইয়াৰ পৰা কোনো জ্ঞানী নাই। ছেকেণ্ড কথা পাতোঁ আমি ভলিউমৰ পৰা সেই একেই 0ৰ পৰা 1 আপোনালোকৰ কুৱেশ্যন এটা দেখিব পাৰিব বা
দেখিব নোৱাৰিব। ত্ৰিকোণমেট্ৰি ইম্পৰ্টেণ্ট হয় এইটো চেপ্টাৰ। ত্ৰিকোণমেট্ৰিৰ পৰা আপোনালোকে এটাৰ পৰা দুটা কুৱেশ্যনলৈকে ইয়াৰ পৰা দেখিব পাব বা ইয়াতকৈ বেছি দেখিবলৈ পাব। চ' মই আপোনালোকে কি কি কৈ আছে ইম্পৰ্টেণ্ট সেইটো আপোনালোকে নোট কৰিব থাকিব। প্ৰথমটো হৈছে নাম্বাৰ ছিষ্টেম মষ্ট ইম্পৰ্টেণ্ট, দুইটো হৈছে ত্ৰিকোণমেট্ৰিক এৰিয়া আৰু ভলিউম। আপোনালোকে অলপ অলপ কৰি চাব, ইমান ইম্পৰ্টেণ্ট চোৱা দৰকাৰ মই কোৱা নাই যে আপোনালোকে নাচাব, কিন্তু ওপৰৰ পৰা চাব। কিন্তু ত্ৰিকোণমেট্ৰি নাম্বাৰ ছিষ্টেম মষ্ট ইম্পৰ্টেণ্ট হয়। তাৰপিছত এলিগেনেশ্যন আৰু মিক্সাৰ, এইটো আপোনালোকৰ জিৰ' পৰা ওৱান, ইয়াত আপোনালোকৰ ইমান ইম্পৰ্টেণ্ট নহয়। এইটো আপোনালোকে কিন্তু চাব লাগে। আপোনালোকে মই এই কোৱা নাই যে চিলেবাছ নাচাব, চিলেবাছ চাব, কিন্তু যিবিলাক মই টপিক কোৱাইছোঁ সেইবিলাক মষ্ট ইম্পৰ্টেণ্ট টপিক হয়, তাত আপোনালোকে চাবই চাব। আৰু যিবিলাক টপিক মই ইম্পৰ্টেণ্ট নহয় বুলি কৈছোঁ সেইবিলাক আপোনালোকে ওপৰৰ ওপৰি চাব পাৰে। কুৱেশ্যন তিনি নম্বৰটো আহিব আমাৰ ডিষ্টেন্স এণ্ড টাইম, ডিষ্টেনশ্যন এণ্ড টাইম, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন। ইয়াৰ পৰা আপুনি দুইৰ পৰা তিনিৰ মাৰ্কৰ কুৱেশ্যন ইয়াত দেখিব পাৰিব, ডিষ্টেনশ্যন আৰু টাইম, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন। তিনিটা টপিক হৈ গ'ল আমাৰ, এটা নাম্বাৰ ছিষ্টেম, আনটো হৈছে ডিষ্টেঞ্চ এণ্ড টাইম, আৰু ত্ৰিকোণমেট্ৰিক মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। তাৰপিছত ডিছকাউণ্ট, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইয়াৰ পৰা আপোনালোকে দুইৰ পৰা তিনিৰ মাৰ্কৰ কুৱেশ্যন দেখিবলৈ পাব ডিছকাউণ্টৰ পৰা। আৰু এভাৰেজ, এভাৰেজটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইয়াৰ পৰা আপুনি এটা বা দুটা কুৱেশ্যন দেখিবলৈ পাব এভাৰেজৰ পৰা। টাইম এণ্ড ৱৰ্ক ইম্পৰ্টেণ্ট হয়, প্ৰফিট এণ্ড লছ ইম্পৰ্টেণ্ট হয়, আৰু ছিম্প্লিকেশ্যন, ইয়াৰ পৰা আপোনালোকে এটাৰ পৰা দুটালৈকে কুৱেশ্যন দেখিব পাব। টাইম এণ্ড ৱৰ্কৰ পৰা আপোনালোকে দুইৰ পৰা তিনি, অৰ্থাৎ ইয়াতকৈ বেছিও আপোনালোকে কুৱেশ্যন দেখিব পাব। আৰু যিটো এইচ চি এফ এল এন লখাগু গোসাগু, ইয়াৰ পৰা আপোনালোকে দুটা কুৱেশ্যনটো ইম্পৰ্টেণ্ট দেখিব পাব। এটাটো হয়তো আপোনালোকৰ লখাগু ইমান ইমান আপোনালোকৰ 500, 60, 612 এনেকৈ আপোনালোকৰ নম্বৰ দিব, তাৰ পৰা লখাগু বা গোসাগু উলিওৱা বুলি তেনেকৈ দিব পাৰে কুৱেশ্যন। ইয়াৰ পৰা দুটা বা তিনিটা কুৱেশ্যনটো আপোনালোকে বনিব। তিনি নম্বৰ কথা পাতিব এলজেব্ৰা, জিৰ'ৰ পৰা ওৱান কুৱেশ্যন আপোনালোকে ইয়াত বনিব পাৰে, আৰু এইটো আপোনালোকৰ ইম্পৰ্টেণ্ট টপিকে হয়। পাৰ্টনাৰশ্বিপৰ কথা কওঁ, আমি যেনেকৈ ওৱানৰ পৰা টু মাৰ্কলৈকে কুৱেশ্যন ইয়াৰ পৰা আপোনালোকে দেখিবলৈ পাব। আৰু তিনি নম্বৰকৈ ছিম্পলি কম্পাৰ্ট ইণ্টাৰেষ্ট, ইয়াত ইণ্টাৰেষ্টৰ পৰা হয়তো আপোনালোকে এটা কুৱেশ্যনটো দেখিবলৈ পাব ইণ্টাৰেষ্টৰ। ইয়াৰ পিছত আমি যদি কথা পাতোঁ জেমেট্ৰিক, জেমেট্ৰিকক সেই একে হয়, ইয়াৰ পৰা আপোনালোকে এটা কুৱেশ্যন থাকিব পাৰিব, ইমান ইম্পৰ্টেণ্ট হয় নহয় ইমান। ৰেচিঅ' প্ৰপৰ্চন মষ্ট ইম্পৰ্টেণ্ট, ওৱানৰ পৰা টু মাৰ্ক থাকিব এইটো। আৰু তাৰপিছত বোৰ্ড এণ্ড ষ্ট্ৰীম, এইটো আমাৰ ইম্পৰ্টেণ্ট হয়, এইটো আপোনালোকে নাচালে হ'ব। তাৰপিছত প্ৰব্লেম অফ এজ, আপোনালোকে এজ প্ৰব্লেম, ইয়াৰ পৰা আপোনালোকে দেখিবলৈ পাব এটা কুৱেশ্যন দেখিবলৈ পাব। ইয়াৰ ঘৰটো থাকিব পাৰে, থাকিব নোৱাৰি, ইমান ইম্পৰ্টেণ্ট হয়। যিবিলাক মই কৈ আছোঁ জিৰ'ৰ পৰা ওৱান ইমান ইম্পৰ্টেণ্ট নহয়, কিন্তু মই যিবিলাক কৈ আছোঁ ওৱানৰ পৰা টু সেইবিলাক মষ্ট ইম্পৰ্টেণ্ট টপিক হয়। তাৰপিছত লাষ্টৰ আহিব পাৰ্চেণ্টেজ, মষ্ট ইম্পৰ্টেণ্ট হয়, ইয়াৰতো আপুনি ওৱানৰ পৰা টু কুৱেশ্যন দেখিবলৈ পাব পাৰ্চেণ্টেজৰ পৰা। হাইট এণ্ড ডিষ্টেঞ্চ, হাইট এণ্ড ডিষ্টেঞ্চ আপোনালোকৰ কিবা এটা পাম দিয়া থাকিব, সেই এনেকুৱা ধৰণৰ শংকু টাইপৰ আপোনাৰ এইটো কুৱেশ্যন হ'ব। ইয়াৰ পৰা হয়তো আপোনালোকে ওৱান মাৰ্কৰ কুৱেশ্যন দেখা পাব, জিৰ'ৰ পৰা ওৱান, ইমান ইম্পৰ্টেণ্ট এইটো নহয়। ডাটা ইনভাইজেশ্যন, ইয়াৰ পৰা আপোনালোকৰ জিৰ'ৰ পৰা ওৱান কুৱেশ্যন দেখিবলৈ পাব। চ' মই যিবিলাক ইম্পৰ্টেণ্ট আপোনাক টপিকবিলাক ক'লোঁ, সেই টপিক হৈছে প্ৰথম হৈছে নাম্বাৰ ছিষ্টেম, আপোনালোকে নোট কৰি লওক বুক বহীত, আপোনালোকৰ ইম্পৰ্টেণ্ট টপিক আপোনালোকে পঢ়িবই লাগিব এইবিলাক, এইবিলাক নপঢ়িলে আপোনালোকে ইয়াৰ পৰা মাৰ্ক স্কোৰ কৰিব নোৱাৰিব ভাল মাৰ্ক। দুই আছে ত্ৰিকোণমেট্ৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, ডিষ্টেঞ্চ এণ্ড টাইম, আৰু ডিছকাউণ্ট, এভাৰেজ, ৱৰ্ক এণ্ড টাইম, লট এণ্ড প্ৰফিট, প্ৰফিট এণ্ড লছ, লাভ আৰু হানি, ছিম্প্লিকেশ্যন, লখাগু গোসাগু, এ চি এফ, এল চি এন, এলজেব্ৰা চাব পাৰে, ইমান গুৰুত্ব নহয়, পাৰ্টনাৰশ্বিপ ইমান হয়, ছিম্পল এণ্ড কম্পাউণ্ড ইণ্টাৰেষ্ট ইম্পৰ্টেণ্ট হয়, পাৰ্টনাৰশ্বিপ ইম্পৰ্টেণ্ট হয়। ইয়াৰ পিছত আমি যদি শেষত কথা পাতোঁ তলৰ পৰা, তেনেহ'লে জেমেট্ৰিক ইম্পৰ্টেণ্ট হয়, ৰেচিঅ' এণ্ড প্ৰপৰ্চন ইম্পৰ্টেণ্ট হয়, আৰু আপোনালোকৰ পাৰ্চেণ্টেজ ইম্পৰ্টেণ্ট হয়। ইমান আপোনালোকৰ ইম্পৰ্টেণ্ট টপিকবিলাক, 10টাৰ পৰা 12টা ইম্পৰ্টেণ্ট টপিকে আছে আপোনালোকৰ মেথছত, যিবিলাক আপোনালোকে চাব লাগিব, আৰু সেইটোৰ ওপৰত আপোনালোকে বেচিকেলি কৰি 20 মাৰ্ক আপোনালোকে ইজিলি ছল্ভ কৰিব পাৰিব। আৰু যিবিলাক মই টপিকবিলাক থাকি গ'ল, সেই টপিকবিলাক আপোনালোকে তলত নোট কৰিব, সেই টপিকবিলাক আপোনালোকে তলত যিবিলাক মই ক'লোঁ সেইবিলাক আপোনালোকে নোটছৰ ওপৰত লিখিব, আৰু যিবিলাক ক'লোঁ সেইবিলাক তলত লিখিব, আৰু যিবিলাক ইম্পৰ্টেণ্ট ওপৰত টপিকবিলাক থাকিব, যিবিলাক মই আজি ইয়াত টিকচিন দিছোঁ, সেই ইম্পৰ্টেণ্ট টপিকবিলাক আপোনালোকে সদায় এটা এটা টপিক আপোনালোকে হয়তো দুদিনৰ ভিতৰত এটা টপিক, দুদিনৰ ভিতৰত এটা টপিক কভাৰ কৰিবলৈ চেষ্টা কৰিব। আৰু যিবিলাক থাকি যাব সেইবিলাক আপোনাৰ এক্সামৰ 15 দিন আগতে এবাৰ এবাৰ সকলোবিলাক টপিকখিনি চাই গ'লে হ'ব। সেইবিলাকৰ টপিক মই কুৱেশ্যনবিলাক পঢ়াম, সেইবিলাক আপোনালোকে কোনোবাই ভয় খাব নালাগে। চ' বন্ধু বান্ধৱীসকল, ইমানেই আছিলে মেথছৰ যিবিলাক আপোনালোকে গুৰুত্বপূৰ্ণ
ভাবে পড়িব লাগিব টপিক, যাৰ পৰা নেকি আপোনালোকে ভাল মাৰ্ক স্ক'ৰ কৰিব পাৰিব। 20 মাৰ্কলৈকে আপোনালোকে ভাল মাৰ্ক যদি ভালকৈ পঢ়ে তেনেহ'লে স্ক'ৰ কৰিব পাৰিব। আৰু অহাকালিৰ পৰা মই যিটো মেথছৰ কুৱেশ্যন লৈ আহিম, এই যিবিলাক মই টপিকবিলাক ল'লোঁ, সেই টপিকৰ প্ৰথমতে কৰাম কুৱেশ্যন, তাৰপিছত যি বাকীবিলাক টপিক থাকিব তাৰ ওপৰত কৰাম। আৰু যিবিলাক মই টপিকৰ ওপৰত কুৱেশ্যন লৈ আহিম, সেই কুৱেশ্যন আপোনালোকক মই গেৰেণ্টি দিছোঁ যে আপোনালোকে মই কৰাৰ পিছত আপোনালোকে 5 ছেকেণ্ডৰ ভিতৰতে আপোনালোকে সেই কুৱেশ্যনবিলাক এনচাৰ কৰিব পাৰিব, এইটো মই গেৰেণ্টি লৈছোঁ। সেইকাৰণে মই কৈছোঁ অহাকালি আপোনালোকে আকৌ এবাৰ মেথছৰ যিবিলাক মই ভিডিঅ' প্ৰভাইড কৰিম কুৱেশ্যন লৈ, সেই কুৱেশ্যন লৈ অহা ভিডিঅ'টো আপোনালোকে নিশ্চয় চাব, তেতিয়া আপোনালোকে গম পাব যে মই আজি যিটো কৈছোঁ সেই কথা সঁচা কৈছোঁ নে মিছা কৈছোঁ। যদি আপোনালোকে ছল্ভ কৰিব নোৱাৰে, মই যেনেধৰণে ছল্ভ কৰিম আপোনালোকে যদি সেইটো ছল্ভ কৰিব নোৱাৰে, তেনেহ'লে হয়তো আপোনালোকে সেই ভিডিঅ' আপোনালোকে ডিছলাইকো কৰি যাব পাৰে, অথচ আপোনালোকে আনচাবস্ক্ৰাইবো কৰি যাব পাৰে, এইটো মোৰ গেৰেণ্টি। সেইবাবে কৈছোঁ যে কিবিলাক পঢ়িব নালাগে কিবিলাক পঢ়িব অহাকালি আমি ডিছকাছ কৰিম ভালকৈ। সেইবাবে লগ পাম অহাকালিলৈ, তেতিয়াৰ কাৰণে জয় হিন্দ, জয় ভাৰত, জয় অসম।